নমস্কাৰ মই বিনোদ হৈকে স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকে স্কুল ড্ৰপ আউট হৈ ঘৰত বহি আছে নেকি তেনেহলে আপোনালোকৰ বাবে এটো বিশেষ এটা কোৰ্স আপোনালোকৰ বাবে লৈ আহিছো আজি যি সকলে টেইলাৰিং কৰি নিজৰ কেৰিয়াৰ কিবা এটা কৰিম বুলি ভাবিছে ভৱিষ্যতে কিবা কৰাৰ আশা আছে এই টেইলাৰিং সুইং মেচিন অপাৰেটৰ আপোনালোকে স্কুল ড্ৰপ আউট ক্যান্ডিডেটস সকলৰ বাবে এটো নতুনকে এডমিশনৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু যি সকলে তেজপুৰ নগাঁও বিশ্বনাথ চাৰিআলি এই কেইখন ডিস্ট্ৰিক্টৰ পৰা চাই আছে সেই সকলৰ বাবে এটো বিশেষ ভিডিঅ' যে এক পইচা নোহোৱাকে বিনামূলীয়াকৈ DDUGKY এটা প্ৰজেক্ট তাত আপোনালোকে ট্ৰেইনিং কৰি যি সকল BPL মহিলা ছোৱালী 18+ আছে তেখেতসকলৰ বাবে এটো বিশেষ ভিডিঅ' তো ভিডিঅ'টো স্কিপ নকৰাকে আগলৈ চাই গৈ থাকক আপোনালোকে সম্পূৰ্ণ তথ্য মই এই ভিডিঅ'টোত দিবলৈ চেষ্টা কৰিম তেনেহলে ভিডিঅ'টো স্কিপ নকৰাকে আগলৈ চাই গৈ থাকিব আৰু ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক কৰি দিব আৰু নতুনকৈ যি সকল আহিছে এতিয়াই সাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু বিভিন্ন ধৰণৰ ভিডিঅ' বহুত ভাল ট্ৰেইনিং আমাৰ আহি আছে অতি শীঘ্ৰে ডিসেম্বৰ মাহত আমাৰ নতুন এডমিশন আৰম্ভ হ'ব তো চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব তেনেহলে ভিডিঅ'টো আগলৈ আগবাঢ়ো এইটো ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিছো অসমীয়াৰ নিবনুৱা যুৱক যুৱতীৰ বাবে সুবৰ্ণ সুযোগ স্ক্ৰিনত আপোনালোকে দেখি আছে বিনামূলীয়া প্ৰশিক্ষণ আৰু সংস্থাপন প্ৰশিক্ষণৰ লগতে 100% সংস্থাপন দিয়া হ'ব সম্পূৰ্ণ আৱাসিক পাঠ্য আৰু বিনামূলীয়া থকা খোৱাৰ সুবিধা অসম ৰাজ্যিক জীৱিকা মিছন আৰু ভাৰত চৰকাৰ গ্ৰাম্য উন্নয়নৰ যুটীয়া প্ৰচেষ্টাত গাঁও অঞ্চলৰ BPL পৰিয়ালৰ যুৱতীৰ দক্ষতা বিকাশৰ প্ৰশিক্ষণৰ বাবে দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য যোজনাৰ অধীনত বিনামূলীয়া নামভৰ্তিকৰণ চলি আছে এটো অকল যুৱতীৰ বাবে যুৱকসকলে এপ্লাই নকৰিব অকল যুৱতীৰ বাবে DDUGKY আপোনালোকে সকলোৱে নিশ্চয় জানে এটা চেন্ট্ৰেলৰ এটা স্কিম হয় আৰু ইয়াত ট্ৰেড অকল সুইং মেচিন অপাৰেটৰ মানে টেইলাৰিং সুইং মেচিন অপাৰেটৰ এই ট্ৰেডটোতে অকল ট্ৰেইনিং দিয়া হ'ব ন্যূনতম অৰ্হতা অষ্টম শ্ৰেণী পাছ আপোনালোকে অষ্টম শ্ৰেণী পাছ কৰি যদি ঘৰত এনেই আছে মেট্ৰিক পাছ কৰিব পৰা নাই সেই সকলৰ বাবে এইটো বিশেষ কোৰ্স তেওঁলোকে এই কোৰ্সটো কৰি 100% সংস্থাপন লৈ নিজৰ ভৱিষ্যতে কিবা এটা কৰিব পাৰিব কাৰ্যসূচীৰ বিশেষত্বসমূহ 3 মহীয়া সম্পূৰ্ণ আৱাসিক প্ৰশিক্ষণ আৰু বিনামূলীয়া থকা খোৱাৰ সুবিধা প্ৰত্যেক প্ৰশিক্ষাৰ্থীৰ বাবে কম্পিউটাৰ ল্যাব আৰু টেবলেটৰ ব্যৱস্থা ট্ৰেইনিংৰ লগতে আপোনালোকক কম্পিউটাৰ শিক্ষাও কিছু বেসিক দিয়া হ'ব উচ্চ প্ৰশিক্ষণপ্ৰাপ্ত প্ৰশিক্ষক ট্ৰেইনড ভাল ট্ৰেইনাৰৰ দ্বাৰা আপোনালোকৰ এই ট্ৰেইনিংটো হ'ব বিনামূলীয়া ইউনিফৰ্ম আৰু বেংক একাউণ্টৰ সুবিধা ভাৰত চৰকাৰ স্বীকৃতিপ্ৰাপ্ত ঔদ্যোগিক মান্যতাপ্ৰাপ্ত প্ৰমাণপত্ৰ সাৰ্টিফিকেট আপোনালোকক দিয়া হ'ব সম্পূৰ্ণ শতাংশ কৰ্ম সংস্থাপন 100% প্লেসমেন্ট আপোনালোকে নিশ্চিন্ত ট্ৰেইনিংটো কৰিব পাৰে প্ৰশিক্ষণৰ বাবে প্ৰয়োজনীয় নথিপত্ৰ ভালদৰে মন দি শুনিব 6 কপি পাছপোৰ্ট সাইজ ফটো BPL ৰেশন কাৰ্ড MG এনৰেগা কাৰ্ড NRLM পঞ্জীয়নমুক্ত আত্মসহায়ক গোট বোৰ্ডৰ মাৰ্কশিট আৰু পাছ সাৰ্টিফিকেটৰ ফটোকপি বয়স 18 পৰা 30 বছৰ হ'ব লাগিব আৰু প্ৰশিক্ষণৰ বাবে আপোনালোকে যোগাযোগ কৰিব লাগিব সিড ট্ৰেডিং প্ৰাইভেট লিমিটেড এই দি থোৱা ফোন নাম্বাৰ কিটাত আপোনালোকে ফোন কৰি আপোনালোকে ইমিডিয়েট নিজৰ নাম পঞ্জীয়ন কৰক এডমিশন চলি আছে দেৰি নকৰিব মোৰ ভিডিঅ'টো কৰাত বা ভিডিঅ'টো দিয়াত অকমান দেৰিয়ে হ'ল হেহে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফলো কৰি থব নাপাহৰিব তাত যিকোনো ট্ৰেইনিং আহিলে আগতীয়াকৈ খবৰ তাতে পাই যাব তো হেতুৱে আছিল
আজি আপোনালোকক সুইং মেচিন অপাৰেটৰৰ ওপৰত দিয়া ভিডিঅ'টো পিছলৈ সম্পূৰ্ণকৈ চাই গৈ থাকক কেনেদৰে তেওঁলোকক ট্ৰেইনিং দিয়া হয় ট্ৰেইনিঙৰ পিছত প্লেচমেণ্টত তেওঁলোকক কেনেদৰে পঠিওৱা হয় প্লেচমেণ্টৰ কোম্পানী কেনেকুৱা এই সম্পূৰ্ণ ভিডিঅ'টোত আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ